নমস্কাৰ চিটি 18 লৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি প্ৰথমতে এটা বিগ ব্ৰেকিং নিউজ গোৱালপাৰাৰ মাকৰিত এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে ড্ৰাগছ মাফিয়াৰ গুলীত গুৰুতৰভাৱে আহত হৈছে ডি এছ পি অনুৰাগ শৰ্মা আৰক্ষীৰ গুলীত আহত এটা ড্ৰাগছ সৰবৰাহকাৰীও আহত হৈছে ডি এছ পি অনুৰাগ শৰ্মা আমি ইতিমধ্যে জনাইছোঁ আৰু অনুৰাগ শৰ্মাক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে মাকৰি নামৰ ঠাইত ড্ৰাগছ বিৰোধী অভিযানৰ সময়তে সংঘৰ দুটা পক্ষৰ ঘটনাস্থলীলৈ ৰাওনা উচ্চপদস্থ আৰক্ষী বিষয়াৰ দল পুনৰবাৰ কম বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তৰ গোৱালপাৰাৰ মাকৰিত এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছে ড্ৰাগছ মাফিয়াৰ গুলীত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ডি এছ পি অনুৰাগ শৰ্মা ডি এছ পিগৰাকীক ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰক্ষীৰ গুলীত আহত হৈছে এটা ড্ৰাগছ সৰবৰাহকাৰী এই তথ্যও আহি পৰিছে আহত ডি এছ পি অনুৰাগ শৰ্মাক ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে মাকৰি নামৰ ঠাইত ড্ৰাগছ বিৰোধী অভিযানৰ সময়তে সংঘৰ্ষ দুটা পক্ষৰ ঘটনাস্থলীলৈ ৰাওনা হৈছে উচ্চপদস্থ আৰক্ষী বিষয়াৰ দল ইতিমধ্যে ড্ৰাগছ বিৰোধী অভিযান ৰাজ্যত চলি আছে ধাৰাবাহিকভাৱে চলি আছে তাৰ মাজতে কিছু এনকাউণ্টাৰৰ খবৰো আমাৰ হাতত আহি পৰে তাৰ মাজত এই মুহূৰ্তত যিটো খবৰ আমি দিছোঁ সেয়া হৈছে গোৱালপাৰাৰ মাকৰিত এনকাউণ্টাৰ আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ডি এছ পি অনুৰাগ শৰ্মা ড্ৰাগছ মাফিয়াৰ গুলীত আঘাতপ্ৰাপ্ত হৈছে ডি এছ পি অনুৰাগ শৰ্মা আৰক্ষীৰ গুলীত ইফালে এটা ড্ৰাগছ সৰবৰাহকাৰীও আঘাতপ্ৰাপ্ত হৈছে আহত হৈছে ইতিমধ্যে অনুৰাগ শৰ্মাক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে মাকৰি নামৰ ঠাইত ড্ৰাগছ বিৰোধী অভিযানৰ সময়তে দুটা পক্ষৰ মাজত সংঘৰ্ষৰ সৃষ্টি হয় নিউজ 18ত এক্সক্লুচিভ ভিজুৱেলছ আমি এই মুহূৰ্তত দেখাইছোঁ লগতে আমি এই খবৰ জনাইছোঁ যে পুনৰ এনকাউণ্টাৰৰ খবৰ আহি পৰিছে এবাৰ গোৱালপাৰাৰ মাকৰি ড্ৰাগছ মাফিয়াৰ গুলীত গুৰুতৰভাৱে আহত ডি এছ পি অনুৰাগ শৰ্মা আৰু আৰক্ষীৰ গুলীত আনহাতে আহত হৈছে এটা ড্ৰাগছ সৰবৰাহকাৰী আমাৰ হাতত কিছু অন্য ভিজুৱেলছো আহিছে আমি দেখুৱাই গৈছোঁ আৰু লগতে আমি জনাই গৈছোঁ যে ডি এছ পি অনুৰাগ শৰ্মাক ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে মাকৰিতে ড্ৰাগছ বিৰোধী অভিযান চলিছিল ৰাজ্যত যিহেতু ধাৰাবাহিকভাৱে ড্ৰাগছ বিৰোধী অভিযান চলি আছে আৰু এই সময়ছোৱাত কেইবাটাও এনকাউণ্টাৰৰ খবৰ কেইবাটাও এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে তাৰ মাজতে মাকৰিত এই ঘটনা সংঘটিত হৈছে মাকৰিত ড্ৰাগছ বিৰোধী অভিযান চলোৱাৰ সময়তে দুটা পক্ষৰ ইতিমধ্যে আমি কৈছোঁৱে যে এগৰাকী ডি এছ পি অনুৰাগ শৰ্মা ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে আনহাতে ড্ৰাগছ সৰবৰাহকাৰী এটাও আহত হৈছে বুলি জানিব পৰা গৈছে আৰক্ষীৰ গুলীত আৰু এই যি সংঘৰ্ষ এই যি ঘটনা সংঘটিত হৈছে সেই বিষয়ে আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক ৰিংকু দাস আছে ৰিংকু দাস সবিশেষ জানিম হয় পাপৰি ক'ব লাগিব কিছু সময় পূৰ্বে গোৱালপাৰা জিলাৰ যি মাকৰি মাকৰিত মাকৰিত যি আৰক্ষী আৰু ড্ৰাগছ ড্ৰাগছ ব্যৱসায়ৰ মাজত ইতিমধ্যে গুলীয়াগুলী সংঘটিত আৰু এই গুলীয়াগুলীত ইতিমধ্যে যি গোৱালপাৰা যি ডি এছ পি যি অনুৰাগ শৰ্মা ইতিমধ্যে আহত হ'ব লগা হৈছে আৰু অনুৰাগ শৰ্মাক ইতিমধ্যে ততালিকে গোৱালপাৰা যি দুখন অসামৰিক চিকিৎসালয় আছে এই চিকিৎসালয়ত ইতিমধ্যে ভৰ্তি কৰা হৈছে যদিও যি ড্ৰাগছ ব্যৱসায় ইতিমধ্যে এজন আহত হৈছে তেখেতক ইতিমধ্যে এই গোৱালপাৰা দুখন অসামৰিক চিকিৎসালয়ত ইতিমধ্যে চিকিৎসাধীন হৈ আছে আৰু এজনক ইতিমধ্যে যি আটক কৰিবলৈ সক্ষম হৈছে আৰু আটক কৰা আটকাধীন যি ড্ৰাগছ ব্যৱসায়ীজনক ইতিমধ্যে গোৱালপাৰাৰ যি সদৰ থানা ৰাখি থোৱা হৈছে আৰু ক'ব লাগিব ডাঙৰ খবৰ বুলি ক'ব লাগিব পাপৰি কিয়নো আৰক্ষীৰ যি ড্ৰাগছ বিৰোধী অভিযান চলি থকা অৱস্থাত কিন্তু আজি গোৱালপাৰাত দেখা গৈছে কিছু সময় পূৰ্বে ড্ৰাগছ ব্যৱসায় আৰু মাকৰিত মাকৰিত এই ঘটনা কিমান সময়ত সংঘটিত হৈছিল ৰিংকু কি কাৰণত ইতিমধ্যে যে ডি এছ পি অনুৰাগ শৰ্মা ইতিমধ্যে আহত হ'ব লগা হ'ল সেই সংকাৰত কিন্তু আৰক্ষীয়ে সংবাদ মাধ্যমত এতিয়ালৈকে একো জনোৱা নাই যদিও ক'ব লাগিব ডাঙৰ খবৰ বুলি ক'ব লাগিব ড্ৰাগছ ব্যৱসায় আৰু যে আৰক্ষীৰ মাজত গুলীয়াগুলী হৈছে এই গুলীয়াগুলীত ইতিমধ্যে ডি এছ পি যে অনুৰাগ শৰ্মা ইতিমধ্যে আহত হ'ব লগা হৈছে তেখেতক ইতিমধ্যে গোৱালপাৰা যি দুখন অসামৰিক চিকিৎসালয় আছে সেই চিকিৎসালয়ত ইতিমধ্যে চিকিৎসাধীন আছে হয় পাপৰি আপুনি মোক শুনিছে যদি আপুনি মোক শুনিছে তেতিয়াহ'লে জনাওক যে এই ঘটনা কিমান সময়ৰ আছিল হয় পাবলৈ ক'ব লাগিব যে আধা ঘণ্টা পূৰ্বৰ এই ঘটনা এই আধা ঘণ্টা পূৰ্বৰ ঘটনা যি গোৱালপাৰা জিলাত যি মাকৰিত এই মাকৰিত ইতিমধ্যে যি গুলীয়াগুলী সংঘটিত হৈছে গুলীয়াগুলী সংঘৰ ফলত যি ড্ৰাগছ ব্যৱহাৰ গুলীত ইতিমধ্যে যে আহত হ'ব লগা হৈছে যি গোৱালপাৰা ডি এছ পি যি অনুৰাগ শৰ্মা তেখেতক ইতিমধ্যে ততালিকে গোৱালপাৰা যি দুখন অসামৰিক চিকিৎসালয় আছে চিকিৎসালয়ৰ চিকিৎসা দিছে হয় পাপৰি সৰবৰাহকাৰীৰ কথাও কৈছোঁ আমি
আৰু এই ঘটনা সন্দৰ্ভত ইতিমধ্যে আমাক ৰিংকুৱে সবিশেষ জনাই গৈছে, গতিকে আমি আৰু অধিক জানিম। ৰিংকুৰ সৈতে আমি সংযুক্ত হ'ম। ৰিংকু আছে, আপুনি মোক শুনি আছে। ৰিংকু, আমি ড্ৰাগছ সৰবৰাহকাৰীটো সন্দৰ্ভতো কিছু তথ্য আমি জানিব বিচাৰিম। তথ্য মানে এয়া হৈছে যে আঘাতপ্ৰাপ্ত হৈছে বৰ্তমান কোন চিকিৎসালয়ত আছে, আৰু তাৰোপৰি এই যি সংঘৰ্ষ হৈছিল সেই সন্দৰ্ভত আৰক্ষী আৰু কি মতামত দিছে? হয় পাপৰি, ক'ব লাগিব যে ড্ৰাগছ ব্যৱসায় এই সৰ্ব বহুদিনৰ পৰাই ক'ব লাগিব এই ড্ৰাগছ ব্যৱসায় ড্ৰাগছ বিৰোধী অভিযান ইতিমধ্যে চলাই আছিল যদিও আৰক্ষীয়ে, কিন্তু আজি ক'ব লাগিব যে গোপন সূত্ৰৰ পংশেদি ইতিমধ্যে ৰাতি পুৱাৰ ভাগত কিন্তু এজন ড্ৰাগছ ব্যৱসায়ীক ইতিমধ্যে আটক কৰিবলৈ সক্ষম হৈছে। সেই ড্ৰাগছ ব্যৱসায়ৰ ভিত্তিতে ইতিমধ্যে যে আৰু কিছু আধা ঘণ্টা পূৰ্বে যে গোৱালপাৰা জিলাৰ মাটিয়াত ইতিমধ্যে যে আৰক্ষী আৰু যি ড্ৰাগছ ব্যৱসায়ৰ মাজত গুলীয়াগুলী সংঘটিত হৈছে, আৰু এই ড্ৰাগছ ব্যৱসায়ী ক'ব লাগিব বহুদিনৰ পৰাই তেওঁলোকে এই ড্ৰাগছ ব্যৱসায়ত জড়িত থকা বুলি ইতিমধ্যে আৰক্ষীয়ে গম পাইছিল, কিন্তু আজি দেখা গৈছে যে গোপন সূত্ৰৰ পংশেদি ইতিমধ্যে গোৱালপাৰা চহৰৰ পৰাই যে এজন ড্ৰাগছ ব্যৱসায়ীক ইতিমধ্যে আটক কৰি পেলাই গোৱালপাৰা সদৰ থানাত লৈ গৈছিল, আৰু এজনক যে মাকৰি অঞ্চলত গোপন সূত্ৰৰ পংশেদি গম পাই পেলাই আৰক্ষীয়ে যে পিছা কৰি গৈ পেলাই যে মাকৰি অঞ্চলত ইতিমধ্যে যে মুখামুখি হৈছিল, মুখামুখিৰ ফলত ড্ৰাগছ ব্যৱসায়ীগৰাকীয়ে পলাবলৈ চেষ্টা কৰাত কিন্তু আৰক্ষীয়ে গুলীচালনা কৰিছিল, আৰু আৰক্ষীৰ গুলীত ইতিমধ্যে যে আৰু ড্ৰাগছ ব্যৱসায়ীজন আহত হ'ব লগা হয়। আৰু ক'ব লাগিব যে ইতিমধ্যে যি DSP যে অনুৰাগ শৰ্মাৰ ভৰিত কি ধৰণে গুলী লাগিল, কিন্তু আৰক্ষীয়ে সেই সম্পৰ্কে কিন্তু সংবাদ মাধ্যমৰ আগত এনকাউণ্টাৰ হ'ল। এই এনকাউণ্টাৰ মাথো কিছু সময় পূৰ্বৰ। ৰিংকু, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাম। আমি পুনৰবাৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ, যি এনকাউণ্টাৰ মাকৰিত সংঘটিত হ'ল সেই এনকাউণ্টাৰ কিছু সময় পূৰ্বৰ খবৰ। আধা ঘণ্টাৰ পূৰ্বে এই এনকাউণ্টাৰ হৈছে, য'ত এগৰাকী DSP আঘাতপ্ৰাপ্ত হৈ তেওঁ চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে, আনহাতে এই এনকাউণ্টাৰত এটা ড্ৰাগছ সৰবৰাহকাৰীও আঘাতপ্ৰাপ্ত হৈছে, গুলীবিদ্ধ হৈছে এটা ড্ৰাগছ সৰবৰাহকাৰী। ড্ৰাগছ সৰবৰাহকাৰীটোকো ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে, আৰু সংঘৰ্ষ সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে কোনো ধৰণৰ কথা অৱগত নাই কৰোৱা। কিন্তু আমি পুনৰবাৰ ক'ম, যিহেতু এটা ড্ৰাগছ সৰবৰাহকাৰী আহত হৈছে আৰু DSP অনুৰাগ শৰ্মা আহত হৈছে, দুয়োজনকে ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে, আৰু এই ঘটনা কিছু সময় পূৰ্বৰ মাথো। অভিযানৰ সময়তে দুই পক্ষৰ সংঘৰ্ষ হয়, ড্ৰাগছ বিৰোধী অভিযান আছিল। News18 এক্সক্লুচিভ খবৰ আমি এই মুহূৰ্তত জনাইছোঁ, আমাৰ হাতত আহি পৰা ভিজুৱেলছ আমি দেখুৱাইছোঁ। আন এটা খবৰ, আফগানিস্তানৰ ড্ৰাগছেৰে ভৰিছে এতিয়া ভাৰত। সমুদ্ৰ পথেৰে পাকিস্তান হৈ ভাৰতলৈ সৰবৰাহ হয় মাৰাত্মক ড্ৰাগছ। দিল্লীৰ শাহিনবাগত জব্দ হ'ল 50 কিলোগ্ৰাম হেৰইনৰ লগতে নগদ 30 লাখকৈ টকা। এই সন্দৰ্ভত আমাৰ এক বিশেষ প্ৰতিবেদন। আফগানিস্তানৰ ড্ৰাগছেৰে ভৰিছে ভাৰত, সমুদ্ৰ পথেৰে সৰবৰাহ হয় ড্ৰাগছ, পাকিস্তান হৈ ভাৰতলৈ নিষিদ্ধ হেৰইন। দিল্লীৰ শাহিনবাগত জব্দ বুজন পৰিমাণৰ ড্ৰাগছসহ নগদ ধন। বৃহস্পতিবাৰে নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰৰ অভিযানত দক্ষিণ পূব দিল্লীত জব্দ প্ৰায় 100 কোটি টকাৰ ড্ৰাগছ, 50 কিলোগ্ৰাম হেৰইন, 47 কিলোগ্ৰাম সন্দেহজনক নাৰ্কটিক্স আৰু নগদ 30 লাখ টকা জব্দ কৰে অভিযানকাৰী দলে। জলপথেৰে ভাৰতলৈ সৰবৰাহ এই বুজন পৰিমাণৰ ড্ৰাগছখিনি শাহিনবাগৰ পৰা দেশৰ বিভিন্ন প্ৰান্তলৈ প্ৰেৰণ কৰাৰ পৰিকল্পনা আছিল। হেৰইনৰ লগতে অন্যান্য নিষিদ্ধ পদাৰ্থসমূহ ভাৰতৰ চুকে কোণে প্ৰেৰণৰ পৰিকল্পনা আছিল সৰবৰাহকাৰী। ড্ৰাগছ মাফিয়াৰ পৰা সৰবৰাহকাৰীলৈকে সকলোৰে হাতে হাতে তুলি দিয়া হয় ড্ৰাগছসমূহ। শাহিনবাগৰ জামিয়া নগৰত চলা নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰৰ অভিযানত উদ্ধাৰ হৈছে টকা গণনা কৰা এটা মেচিনো। আফগানিস্তানৰ পৰা পাকিস্তান হৈ ভাৰতলৈ ড্ৰাগছসমূহ অনা হৈছিল বুলিও উল্লেখ নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰৰ। ইফালে এই ঘটনাৰ জড়িত থকাৰ অভিযোগত এতিয়ালৈকে 2 আফগানিস্তানীক গ্ৰেপ্তাৰ কৰিছে NCBয়ে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। গুৱাহাটীলৈ অনা হৈছে স্বাস্থ্য পৰিদৰ্শক বীৰিঞ্চি কুমাৰ কাৰ্জিক। কাৰ্জি নগৰ ফৌজদাৰীপট্টিত থকা ভাড়াঘৰত আৰক্ষী তালাচী। কাৰ্যালয়ৰ পৰা বহু নথি পত্ৰ জব্দ কৰিছে দুৰ্নীতি নিবাৰক শাখাই। ধৃত কাৰ্জি নগাঁও, মৰিগাঁও, হোজাই আৰু পশ্চিম কাৰ্বি আংলং জিলাৰ খাদ্য সুৰক্ষা পৰিদৰ্শকৰ দায়িত্বত আছে। উৎকোচ লৈ হাতে লোটে গ্ৰেপ্তাৰ হৈছিল স্বাস্থ্য পৰিদৰ্শক বীৰিঞ্চি কুমাৰ কাৰ্জি। খাদ্য সুৰক্ষা অনুজ্ঞাপত্ৰ দিয়াৰ নামত 10,000 পৰা 10,500 টকা লৈছিল। নগাঁও যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ত কৰ্মৰত আছিল বীৰিঞ্চি কুমাৰ কাৰ্জি। পুনৰ কৈছো যে ইতিমধ্যে গুৱাহাটীলৈ অনা হৈছে স্বাস্থ্য পৰিদৰ্শকগৰাকী। কাৰ্জি নগাঁৱৰ ফৌজদাৰীপট্টিত থকা ভাড়াঘৰত আৰক্ষীয়ে তালাচী চলায়। কাৰ্যালয়ৰ পৰা বহু নথি পত্ৰ ইতিমধ্যে দুৰ্নীতি নিবাৰক শাখাই জব্দ কৰিছে। ধৃত কাৰ্জি নগাঁও, মৰিগাঁও, হোজাই আৰু পশ্চিম কাৰ্বি আংলং জিলাৰ খাদ্য সুৰক্ষা পৰিদৰ্শকৰ দায়িত্বত আছে। উৎকোচ লৈ হাতে লোটে গ্ৰেপ্তাৰ হৈছিল স্বাস্থ্য পৰিদৰ্শক বীৰিঞ্চি কুমাৰ কাৰ্জি। খাদ্য সুৰক্ষা অনুজ্ঞাপত্ৰ দিয়াৰ নামত 10,500 টকা উৎকোচ লৈছিল।
প্রধানমন্ত্রী অসম ভ্রমণের পিছতে এবার রাজ্যত গামোছা বিতর্ক। অসমত সাতখনকৈ ক্যান্সার কেয়ার হাসপাতাল মুকলি করার সময় প্রধানমন্ত্রীক প্রদান করা হয়েছিল পাটর গামোছা। আর সেই সময় একেখন মঞ্চতে বিশিষ্ট উদ্যোগপতি রতন টাটাক পাটর গামোছার পরিবর্তে প্রদান করা হয়েছিল অন্য গামোছা, যাক লো সোশ্যাল মিডিয়াতে আরম্ভ হয়েছে তীব্র প্রতিক্রিয়া। ইপিনে এই বিতর্কক লো স্পষ্টীকরণ দিয়েছে জয়ন্ত মল্ল বড়ুয়ায়। আকো গামোছা বিতর্ক, বৃহস্পতিবারে ইতিহাস সৃষ্টি করে রাজ্যত মুকলি হল সাতখন কর্কট হাসপাতাল। আধারশিলা স্থাপন হল আন সাতখন কর্কট হাসপাতালর। দেশের বিশিষ্ট উদ্যোগপতি অসম বৈভব রতন টাটার অনুগ্রহত আর সরকারের তদারকত সম্পন্ন হয়েছে এই মহান প্রক্রিয়া। এই শুভ অধ্যায়ের সূচনা পর্বই রাজ্যবাসীক আনন্দিত করে তোলার সময়তেই সামাজিক মাধ্যমত চলিছে গামোছা বিতর্কর। বৃহস্পতিবার কর্কট চিকিৎসালয় মুকলি অনুষ্ঠানত উপস্থিত আছিল প্রধানমন্ত্রী নরেন্দ্র মোদী আর বিশিষ্ট উদ্যোগপতি রতন টাটা। ডিব্রুগড়ের খনিকরত অনুষ্ঠিত বিশাল জনসভাত সরকারে দুয়োকে সম্বর্ধনা জানালে অসমৰ স্বাভিমানৰ প্রতীক গামোছাৰে। প্রধানমন্ত্রী মোদীৰ কান্ধত জিলিকিল মুগাৰ গামোছা আর উদ্যোগপতি রতন টাটাৰ ডিঙিত পিন্ধুৱা হল কপাহী সূতাৰ গামোছা। বিতর্ক তাতেই, দুয়োজনকে কিয় একে ধরনের গামোছা পিন্ধা নহল সেই প্রশ্ন তুলি সোশ্যাল মিডিয়াত চলিছে বিরাট সমালোচনা, নিন্দা, টিপ্পনী, আক্ষেপর। যি রতন টাটার মহানুভবতার বাবে এই যুগান্তকারী পদক্ষেপ সম্ভব হল, সেইগুলি বরেণ্য পুরুষক উচিত সম্মান প্রদর্শনত বৈষম্য প্রদর্শন করা হল নাকি, সেই প্রশ্নই তোলা হয়েছে সোশ্যাল মিডিয়াত। পিছে সমালোচকর মুখ বন্ধ করে বিধায়ক জয়ন্ত মল্ল বড়ুয়ায় কলে, ইস্যু নাই বাবে বিরোধীয়ে সৃষ্টি করেছে অর্থহীন বিতর্কর। এইগুলি রতন টাটাকে সর্বোচ্চ সম্মান বৈভব দিয়া হয়েছে, তেনে সম্মান প্রদর্শনত আর বাকি থাকিল কি? ফেসবুকত হল কি, আজিকালি ফেসবুকত বহুত ধরনের মানুষ থাকে, এইবিল মানুষক বহু চিন্তা করব না। ফেসবুকত আটাইতকৈ লেফট লিবারেল যাকে নিজকে বহুত বেলেগ বেলেগ বলে ভাবে, যা আমার বামপন্থী চিন্তাধারার মানে এইবিল ফেসবুকত বেশিকে থাকে। এই যে সামান্যতম প্রশাসনিক জ্ঞান নথকা মানুষে আজি অসম সরকারক সমালোচনা করে, মানে বামপন্থী চিন্তাধারার নেতা এটাই এই কথাটা আরম্ভ করে দিয়ে আর তারপর ফলোয়ার্সবিল লাগে একটা পরিবেশ সৃষ্টি করে। সত্রাধিকারের বিরুদ্ধে অশোভনীয় মন্তব্য শিক্ষকর, আরক্ষীর জালত শিক্ষক নয়নজ্যোতি বড়ুয়া, আরক্ষী থানাত রুজু হয়েছিল গোচর, ধৃত শিক্ষকজনের ঘর লক্ষিমপুর জেলার বোয়ালগুড়িত। এইবার সত্রাধিকারের বিরুদ্ধে অশালীন মন্তব্য করে রঙা ঘরের আলহী হল এজন যুবক। অসমত দুখনকৈ ঐতিহাসিক সত্র, ক্রমে আউনিয়াতি সত্র আর দক্ষিণপাট সত্রর সত্রাধিকারের বিরুদ্ধে সামাজিক মাধ্যমত অশালীন মন্তব্য করেছিল নয়নজ্যোতি বড়ুয়াই। নয়নজ্যোতির বিতর্কিত পুস্তক লৈ মাজুলীত সৃষ্টি হয়েছিল তীব্র প্রতিক্রিয়া, প্রতিবাদ সাব্যস্ত করেছিল সত্রর ভকত বৈষ্ণব তথা মাজুলীবাসী। এজাহার দাখিল করেছিল দক্ষিণপাট গৃহশ্রমী সত্রর সত্রাধিকার জনার্দন দেবগোস্বামী আর আধার সত্রর সত্রাধিকার মহেশ চন্দ্র গোস্বামী তথা বিভিন্ন দল সংগঠনে। এই এজাহারের ভিত্তিতে মাজুলী আরক্ষীয়ে লক্ষিমপুর জেলার বোয়ালগুড়ির নয়নজ্যোতি বড়ুয়াক গ্রেপ্তার করে। নয়নজ্যোতি বড়ুয়া পেশাত এজন শিক্ষক। মাজুলীর ভাস্করজ্যোতি কটকীর রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। রাজ্য সরকারে মহিলার ক্ষুদ্র সঞ্চয় ঋণ রেহাই প্রক্রিয়া অব্যাহত রাখিছে। শুক্রবারে কামরূপ মহানগর জেলার 36,983 মহিলাক খানাপাড়াত অনুষ্ঠিত একটা অনুষ্ঠানত সাহায্য ধনের চেক প্রদান করা হয়। নির্বাচনের সময়ত দিয়া প্রতিশ্রুতি পালন করে রাজ্য সরকারে শুক্রবারে কামরূপ মহানগর জেলার মহিলাক ক্ষুদ্র সঞ্চয় ঋণ রেহার সাহায্য প্রদান করে। কামরূপ মহানগর জেলার 36,983 মহিলাক চেক প্রদান করে রাজ্য সরকারে। 200 টাকার 25,000 টাকা পর্যন্ত সাহায্য প্রদান রাজ্য সরকারের। গুৱাহাটীত অকল দিব পৰা নাছিলে ইলেকশনের কারণে, কিন্তু মাননীয় মুখ্যমন্ত্রী ডাঙরিয়াই প্রতিশ্রুতি দিয়ে থাকে যে ইলেকশনের 3 দিন পাছত দিব, আর সেই অনুসারে দিব পৰা গল আর দিবলে আহিলো পাটোৱাৰী ডাঙরিয়া আর মই।
নির্বাচনের সাহায্য প্রদানত পলম হয়েছে কামরূপ মহানগর জেলা। আনকি সাহায্যর ধন বিচারি মন্ত্রী মহিলার SMS প্রেরণ। 24-25 তারিখে কোনোবা এগারী মহিলায় মোক একটা হোয়াটসঅ্যাপ মেসেজ দিছে, কোনোবা এগারী মহিলায় হোয়াটসঅ্যাপ মেসেজ দিছে, আপনি কইছিলে যে আমার লোনটি ঘুরাই দিব, কিন্তু আপনাদের দেখুন এটাও নিদিলে। মাননীয় মুখ্যমন্ত্রী ডাঙরিয়াক মই লগত খুদিল, মুখ্যমন্ত্রী ডাঙরিয়াই কলে অহা 29 তারিখে ঘুরাই পানি খাম, 29 তারিখে আমি এই লোন ঘুরাই দিম। আর সেই অনুসারে আজি আপনার মাজলৈকে আহিলো আপনার আশীর্বাদ লবলৈ, আর আপনার এই 5,000 মহিলাক ইনসেন্টিভ পর্যায়ের যিখিনি অংশ আপনার দিবলৈকে আগবাইছো, আর 31,000 মহিলাক আমি অতি সোনকালে আমার প্রত্যেক ব্লকে ব্লকে গৈ এই টাকাখিনি ঘুরাই দিম আর আপনার আশীর্বাদ বিচারিম। ঋণের ধন বিচারি ঘরলৈ যোৱা লোকৰ বিৰুদ্ধে থানাত এজাহার দিবলৈ পরামর্শ মন্ত্রী চন্দ্রমোহন পাটোৱাৰী। যে এতিয়াও ব্যাংকৰ মানুহ আমার আই মাতৃ সকলের ঘরত যায় নেকি, যে আমাক লোন ঘুরাই দিয়ক ঘুরাই দিয়ক এনেকে যায় নেকি? তো আমার ডিসি ডাঙরিয়ায় কৈছে তেনেকুৱা রিপোর্ট তেওঁ পোৱা নাই। মই আমার মহিলা সকল আজি ইয়াত যিখিনি উপস্থিত আছে মই সকলকে আপনার অনুরোধ করলো যে যাক ব্যাংকর এজেন্ট আপনার সকলের ঘরলে এটা যায়, যদি আপনার কয় যে আপনার লোন ঘুরাব লাগে আপনাদের পাত্তাও নিদিব আর পয়সা নিদিব, আপনার মানে সেই কথাখানি কই থাকল। দ্বিতীয় কথা, যদি বেশিকে আর আপনার সকল যদি এইবিল কথা হ্যারাসমেন্ট করে হলে আপনারা থানাত FIR দিম বলে কই দিব, আর FIR দিয়ার সেই ব্যাংকর যিখিনি আছে তার উপর আমি ব্যবস্থা লম সরকারে। মে মাহর পর মাহে 1,250 টাকা কই পাব অরুণোদয় আসনির ধন। রাজ্য অরুণোদয় আসনির হিতাধিকারীর সংখ্যা 35,00,000 পরিয়াল বৃদ্ধি করব রাজ্য সরকারে। পরবর্তী দুবছরের ভিতর এই কাম করব রাজ্য সরকারে। মুখ্যমন্ত্রী ডাঙরিয়ায় কৈছিলে যে অহা দুটা বছরের ভিতর এই অরুণোদয়ের সংখ্যা আমি 35,00,000 পরিয়ালকে লৈ যাম, আর অসমত দুখিয়া নামৰ যি বৰ বিষ শব্দটো এইটো নাইকিয়া করিম আর রাইজক সেবা করিম, সেই কাম আমি করবলৈকে গৈ আছো। ক্যামেরা পার্সন সঞ্জয় পৰাৰ হৈতে বলেন ভট্টাচাৰ্যৰ রিপোর্ট, News 18, অসম নর্থ ইষ্ট। চিঠি 18 আৰু খবৰ আছে, সময় এটি বিৰতি।